এটা নতুন ভিডিওলৈ সকলোকে স্বাগতম জনাইছো আৰু হয়তো আপোনালোকে জানে যে মই এটা গান বনাইছিলো গানটো বাৰু বনুৱা হৈ গল মই নিজে গাইছো গানটো আৰু হেই গানটো আপোনালোকৰ মাজলৈ মই এতিয়াও মুকলি কৰি দিয়াই নাই হেই গানটো মই ভিডিঅৰ হৈতে মুকলি কৰি দিম বুলি ভাবি থৈছো আৰু অহা সপ্তাহত শ্বুটিং আছে হেই গানটোৰ আজি শ্বুটিঙৰ কিছু লোকেশ্যন চাবলৈ যাম কিন্তু তাৰ আগতে ভাতটো খাই লওঁ আজি বেলেগ তৰকাৰী একো নাই এয়া হৈছে ভাত আৰু এয়া হৈছে মাছৰ চাটনি একেবাৰে সৰু সৰু মাছ এয়া হৈছে হালধি পাত নহয় কিন্তু দেই কি পাত হয় এয়া তৰাপাত তৰাপাত হয় তৰাপাতত পাতত দি বনাইছিলোঁ মাছৰ চাটনি কিমান ধুনীয়া হৈছে চাওক এয়া যোৱাকালি আমাৰ পুৰণা ঘৰটোত মাছ পাইছিলোঁ সেই মাছকে এতিয়া বনাইছোঁ আৰু এনেকৈ আজি খাওঁ গৰম ভাতৰ লগত ধুনীয়াকৈ তুমি খাইছা ভাল লাগিছে নাই মাছ ওলাই আহিলোঁ তাৰপাছতে লোকেশ্যন চাবলৈ যোৱাৰ আগতেই মেললৈ গৈ আছোঁ ধান মেললৈ এক বস্তা লোকেল চাউল লৈ আনিম চাউল হে শল মানে খাবলৈ তাকে চাউল এবস্তা লৈ আনো লগতে ৰীণাকো লৈ আহিম আজি হেনো আমাৰ ঘৰত থাকিব তাকেই জোনমণি মাতিছিলে তাইকো লৈ আহিব লাগিব তাৰপাছতহে মই ইহঁতকেইটাক ঘৰত থৈ মই ওলাই যাব পাৰিম আৰে ৰীণা আহি গ'ল আজি নতুন ঘৰত থাকিব প্ৰথমবাৰ এ হে হে ভাল লাগিব ন ছাগলী ঠেং খাবি নে ব্ৰইলাৰ ঠেং নে কি খাবি ক আমি অসমৰ মানুহ গৈ আছো অৰুণাচলত চাউল কিনিবলৈ আগতে অসমৰ পৰাই কিনি খাওঁ চাউল কিন্তু এতিয়া মানে আজি অৰুণাচল গৈ আছো অকণমান বেলেগ ধৰণৰ চাউল এটা কিনিবলৈ গৈ আছো খাই বুলি বেছি ভাল লাগে এটা ৰাইচ মিলত সোমালো আৰু 36 বুলি কৈছে কিলো আৰু চাউলটোৰ নাম হৈছে ইটানগৰ চাউল খাই বহুত ভাল লাগে খুব মিহি হয় চাউলটো খাই ভাল লাগে সেইকাৰণে ভাবিছো এবাৰ ইটানগৰ চাউলটোৱে খাই চাওঁ নেকি নে কি কিমান হৈছে 49 কিলো কস্তুৰী তোমাক পইচা কোনে দিলে হাতত চাওঁ এইটো কিমান টকা হয় কোনে দিলে আটা একে টকা হয় কোৱা হা 20 টকা ফটো হৈছে মেলটো গাড়ীখন আছে ইয়াত অকণমান ওচৰলৈ লৈ যাওঁ ধুনীয়াকৈ চাউল বস্তা লৈ ললোঁ আৰু এতিয়া জোনমণি সোমাইছে এখন ইলেক্ট্ৰনিক দোকানত টিভিৰ ৰিম'ট এটা কিনিবলৈ কাৰণে টিভি ইয়াতো আমাৰ আছে মানে ৰিম'টটো বেয়া হৈ থাকিলে ভিডিঅ'টোৰ আগৰ অংশলৈ যোৱাৰ আগতে মই আজি আপোনালোকক বেট নাগাৰ বিষয়ে অকণমান ক'বলৈ বিচাৰিছোঁ বেট নাগা 100% ট্ৰাষ্টেড এক্সেঞ্জ আৰু কেচিনো প্লেটফৰ্ম হয় বেট নাগাই ইণ্ডিয়াত কিছুমান পটেনচিয়েল এফিলিয়েট এজেণ্ট বিচাৰি আছে বা এটা অনলাইন ৱৰ্ক যিটো ঘৰতে বহি বা মোবাইলত বা কম্পিউটাৰত ইউজ কৰিব পাৰে আৰু 68%লৈকে কমিছন আৰ্ণ কৰিব পাৰে ইয়াৰ ডিপ'জিট ছিষ্টেমটো বহুত বেছি ইজি হয় যিটো আপুনি বেংকিং ছিষ্টেমত কৰিব পাৰে আৰু তাৰ উপৰিও আপোনালোকে ইয়াত ৱেবছাইট www.betnaga.com চেক কৰিব পাৰে আৰু ইণ্ডিভিজুৱেলি ৱৰ্ক কৰিব পাৰে তলত দিয়া টেলিগ্ৰাম আইডিৰ জৰিয়তে ৰিচাৰ্জ কৰিব পাৰে যিটো আপুনি ডিছক্ৰিপশ্যনত পাই যাব বাকী সকলো লিংক আপোনালোকে ডিছক্ৰিপশ্যনত পাই যাব তাত গৈ এবাৰ চেক কৰকগৈ কস্তুৰীজনক ঘৰত থৈ মেলি এতিয়া অলপ ওলাই আহিলোঁ এইফালে বিশ্ব আৰু এইফালে মিগাং আৰু এয়া চাওক না আমাৰ এইটো হৈছে পুৰণা জেলখানা মানে জেগা ইয়াতে চাব আহিছিলোঁ তাৰপিছত ক'ত কি হয় নহয় তাকে চাই আছোঁ আৰু আগফালে চাওকচোন কি বঢ়িয়া পথাৰ আৰু আকাশখন কি ভাল লাগিছে অ' হ' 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 খেতিৰ টাইম আৰু ইয়াৰ হৈছে কাহ চৰ্দি জ্বৰ হৈ আছে চাই আছোঁ জেগাবোৰ মানে গানটো ক'ত ক'ত শ্বুটিং কৰিব পাৰিম ক'ত নোৱাৰিম আৰু এইবোৰ দেখিছে গোটেই ভঙা চিঙা এইবোৰ আচলতে কোৱাটাৰ আছিল আৰু বহুত বছৰ বছৰ হৈ গ'ল আমি সৰুৰ পৰা দেখি আহিছোঁ এইবোৰ আৰু বহুত বছৰ বছৰ হৈ গ'ল এনেকৈ পৰি আছে ইয়াত হৈ গ'ল বাৰু চোৱা এতিয়া বেলেগ জেগাত যাওঁ নাযাওঁ ভাবি চাওঁচোন বাৰু কাৰণ সন্ধিয়াও হৈ আহিছে আন্ধাৰ হৈ যাব ঘপকৈ আন্ধাৰ হৈ যায় গৰম দিনত আজিৰ কাৰণে আমাৰ লোকেশ্যন চোৱা হৈ গ'ল এতিয়া সকলোকে লৈ গৈ আছোঁ আমাৰ ঘৰলৈ ছাগলীৰ ঠেং খোৱাম আজি ভাবিছোঁ ছাগলী ঠেঙৰ চুপ খাম নেকি বনাই মেলি প্ৰথমবাৰৰ কাৰণে আৰু বিশ্বৰ বাবে বোলে পূৰা চৰ্দি গাৰ বিষ হৈ আছে খালে হয়তো ভাল হৈ যাব ছাগলীটো নোখোৱাই কেতিয়াও ঠেঙে খুৱাবি তই এই হ'লেও ইমান ভাল লগৰ ক'ত পাবি বেমাৰ হৈ থাকোঁতে জাল বনাই খুৱাইছে খুৱাব মানে ঘৰলৈ আহিলোঁ আৰু লৈ আহিলোঁ ছাগলীৰ ঠেং এয়া চাব পাৰে আপোনালোকে ইয়াতে থৈ দিছোঁ বঢ়িয়াকৈ 5টা ছাগলীৰ ঠেং আছে মজাকৈ এটা চাফা কৰিব লাগিব চাফা কৰাৰ পাছতহে ইয়াৰ কামখিনি আৰম্ভ হ'ব কিন্তু তাৰ আগতে একাপ একাপ চাহ খাই লওঁ বুলি এতিয়া মই ইয়াত লাইনৰ এই মালটোত চাহ বহাই দিছোঁ আৰু এয়া খোৱা বস্তু বঢ়িয়াকৈ উলিয়াই লৈছোঁ আৰু আমাৰ ঘৰলৈ সৰু ল'ৰা ছোৱালী যোনে নাহক কিয়
বস্তুটোৱে লগ লৈ ল'ব আৰু তাৰপাছতে গোটেই খেলা বস্তুবোৰ এনেকৈ এনেধৰণে উলিয়াই আৰু খেলিবলৈ আৰম্ভ কৰি দিয়ে। তোমাৰ নামটো কোৱা। উদয়াদিত্য চতিয়া। ঘৰটো কোৱা ক'ত হয়? গহপুৰ কমলাপথাৰ। ৱাও, আমাৰ ভাইটিৰ মাজনী আমাৰ ঘৰৰ ওচৰৰে হয়, আমাৰ বাই হয়। আৰু অঁ কোৱা কোৱা কোৱা, পইচা ক'ত পালা? দাদা দিছে। এ হে, দাদাক কি দিয়া? তোমাক দিছে? অ হয় নেকি? ও আমাৰ ছাৰ, এ ডি ৰে ডি, অ মাই গড, এতিয়া খাবহে লাগে। ঐ আ আ, তোৰ কাৰণে এক্সট্ৰাকৈ থোৱা আছে আ। ইমানেই ভল্টেজ কম আজি, ভালদৰে লাইটটোৱে জ্বলা নাই চাওকচোন। তাৰপিছত মই যিটো ছাগলী ঠেং আনিছিলোঁ, এই ঠেংখিনি এতিয়া মানে গৰম পানীত এই নোমখিনি গুচাই ল'ম, এই নোমখিনি গুচাই ল'ম প্ৰথমতে। আজি হৈছে পাছৰটো দিন, যোৱাকালি ভিডিঅ'টো আধাখনীয়া হৈ থাকিলে, আৰু আজি ইয়ালৈ আহিলোঁ। ইয়াতে আছিলে আমাৰ পুৰণা ঘৰখন, আৰু এবাৰ লক্ষ্য কৰকচোন, একোৱেই নাই, সকলো খালী খালী হৈ গ'ল। শেষত আছিলে লেটিনটো, সেইটো চাফা কৰি দিলোঁ। বতাহ দিছে হয় নাই? বতাহ মজা দিছে কিন্তু, ইমান ধুনীয়া বতাহ দিছে। আৰু আৰু আজি যে ইমান গৰমত আছিলোঁ নহয়, আজি বহুত বেছি গৰম হৈছে নেকি এই এই বছৰটোত ক'ব পাৰি। আৰু অহাকালিৰ পৰা বৰষুণ আছে, মই মানে গুগলত চাইছিলোঁ, অহা সেইকাৰণে গোটেই ডাৱৰবোৰ কলা কলা হৈছে, দেখিছেনে? জেগাখিনিলৈ আহিলেই আৱেগিক হৈ পৰোঁ, মনত পৰি যায় কিছুমান কথা। থাকি যাব সেইজোপা বগৰী গছ, আৰু এইজোপা মধুৰি গছ, এইজোপা চোম গছ, এইজোপা বকুল গছ, আৰু সৌজোপা অমিতাৰ গছ, আৰু এইজোপা মূল্যৱান চেগুনৰ গছ। বৌ, আপোনালৈ বহুত মনত পৰে, আমালৈ মনত পৰেনে? পৰে। আৰু বৌয়ে বোলে ৰাতি এই খিৰিকী খুলিও নুশুৱে বোলে। আগতে বোলে আমাৰ এখন ঘৰ আছিলে বুলি বৌয়ে ধুনীয়াকৈ খিৰিকী খুলি ৰাতি শুইছিলে, এতিয়া বোলে আমি যোৱাৰ পৰা ভাল নলগা হ'ল ন? লাজ কৰিছে আজলৈ কেমেৰা আগত। আমাৰ কষ্টলৈ মনত পৰিছে নাই? হা পৰিছে, কষ্টৰীয়ে কৈ থাকে দাদা যাম দাদা যাম বুলি। তই যাবি আকৌ কষ্টৰীৰ লগত খেলিবলৈ, যাবি নাই? হা, যাবি নাই? যাবি, ধুনীয়া লাগিছে। বৌয়ে লাজ কৰিছে আৰু ভিডিঅ' ডিলিট কৰিব দি আছে, কিয়? হা কিয়? একো নাই, এনেকুৱাই ধুনীয়া, এনেকুৱাই ধুনীয়া লাগিছে। কাম কৰি কাম কৰি আছে কাৰণেহে, হ'লেও একো মেকআপ নকৰাকৈ ধুনীয়া সঁচাকৈ। দুইজনে পূৰা কামত লাগি আছে, পূৰা একদম গাঁতবিলাক পুতি থকা হৈছে। এয়া লেটিন, আৰু এইফালে আৰু এটা গাঁত আছে, সেইটো মানে লেটিনৰ কাৰণে খান্দা হৈছিল, কিন্তু লেটিন বনোৱা নহ'ল বেছি চুকত হোৱা কাৰণে। আৰু পূৰা সোনকালে সোনকালে কৰা, গধূলি হৈ গ'ল আৰু। খোৱা বোৱা কৰিলোঁ, আজি গৰৈ মাছৰ চাহ চাটনি খালোঁ, মানে গৰৈ মাছ কেইটামান আছিলে তাকে আজি পিটিকা কৰি খালোঁ। তাৰপাছত যোৱাকালি যে মই ভিডিঅ'টো আধাখনীয়া কৰিলোঁ, তাৰ কাৰণটো কি জানেনে? ছাগলীৰ যে ঠেং আনিছিলোঁ, ছাগলীৰ ঠেংকেইটাটো আপোনালোকক মই খোৱা নেদেখালোঁৱেই, কেচটো এনেকুৱা হৈ গ'ল। ভাবিছিলোঁ মানে মই কৈছোঁৱেই যে আগে পিছে ছাগলীৰ ঠেং খোৱাৰ মোৰ অভ্যাস নাই, মই খায়ো পোৱা নাই আৰু দেখিও পোৱা নাই মই আনক বনোৱা। ভাবিলোঁ ছাগলীৰ ঠেংকেইটা গৰম পানীত দিলে ভালদৰে নোমকেইটা উঘালি যাব নেকি, কিন্তু বৰ কঠিন, নোলায় নোলায়। কটাৰী এখন লৈ চুচিছোঁ, তথাপিও মানে ভালদৰে চাফাই নহয়। বহুত দেৰি ট্ৰাই কৰিলোঁ, নোৱাৰিলোঁ, খঙত পেলাই দিলোঁ। সাতটা আছিলে ছাগলী ঠেং, পেলাই দিলোঁ খঙত সেই ঘৰৰ গেটখনৰ আগত। আমাৰ ওচৰ ঘৰতে এটা কুকুৰ থাকে, সি পূৰা মজাকৈ খাই বৈ একদম শুই আছে ৰাতি, তাৰ সেয়াৰ পেটত গ'লগৈ আৰু। কেচটো এনেকুৱা হ'ল মানে, কালি ছাগলীৰ ঠেঙৰ চুপ খাবই নাপালোঁ। ভালদৰে ইউটিউবত চাই ল'ব লাগিব কেনেকৈ গুচাই কি কথা। আৰু যদি এই ভিডিঅ'টো মোৰ যিসকলে চাই আছে যদি জানে, আপোনালোকে মোক কৈ দিয়কচোন বাৰু যে ছাগলীৰ ঠেঙৰ যিবিলাক নোমখিনি কেনেকৈনো গুচাব লাগে। কস্তুৰীৰ খেলা বস্তু এগালমান আছে, তাই য'তেই ফুৰিব নাযাওক কিয় কিয় দোকানবিলাকত যেতিয়া আমি সোমাওঁ কিবা বেলেগ বস্তু কিনিবলৈ, তেতিয়া তাই খেলা বস্তুবোৰ মানে খুজি লয় যে মই এইটো ল'মেই, আৰু ল'মেই মানে ল'মেই, ইমান কান্দে, নিদিলেও কান্দে। সেইকাৰণে ক'ৰবাত ক'ৰবাত গ'লে কিবা কিবি মানে খেলা বস্তু এনেকৈ লৈ লৈ আহে, আৰু ঘৰত এগালমান জমা হৈ গৈছে, আৰু সেই খেলা বস্তুবোৰ সেই টিংটোৰ ভিতৰত থৈ দিয়া হয়। তাৰপাছত তাই মানে আনি ঘপকৈ পেলাই দিয়ে, আৰু গোটেই বালি চালি ওলাই এইবিলাক, কাৰণ বাহিৰতো খেলে যে বালি চালি পৰে, গোটেই পকাবোৰ বালি চালি পৰে। সেইকাৰণে মই কৈছোঁ মাকক যে সকলো বস্তু পেলাই দিয়া বাহিৰত, যোৱা বুলি কৈ দিছোঁ। এতিয়া বস্তুবোৰ টিঙত ভৰাই আছে যে তাই সেইকাৰণে ভৰাবলৈ দিয়া নাই। এয়া খেলা বস্তুৰ ওপৰত কেনেকৈ শুই লৈছে চোৱা, মই হেৰি মই কৈছোঁ কস্তুৰীকো পেলাই দিয়া, যোৱা টিংটোত ভৰাই মেলি। এই নামা।
আমি আমি লৈ যাম নহয়, আমি দুজন আছো, তো কত পলাব কষ্টে, কেনেকে বচাব পাৰিব চাম নহয়, চাম নহয়, চাম নহয়, চব পেলাই দিম আজি, য'তে ত'তে পেলাই দিছে, ইছৰাম এজনী নহ'ব দেই, ছোৱালীজনী বহুত বেয়া আছে, এজনী বহুত বেয়া আছে, এজনী বহুত দুষ্ট হৈছে, আৰে তাই বচাবলৈ কাৰণে কি কৰিছে চোৱা, মানে ভয় খুৱাইছোঁ পেলাই দিম বুলি, পেলাইতো নিদিওঁ বাৰু, ভয় খুৱাইছোঁ মানুহ পেলাই দিম বুলি, সেইকাৰণে তাই পেলাবলৈ দিয়া নাই, মানে উঠাবলৈ দিয়া নাই বাল্টিংটোত, সেয়া সেয়া চাব পাৰে আপোনালোকে, 11:31 হৈ গ'ল, এতিয়া দিনটো বহুত গৰমে গৰমে গ'ল, আজি বহুত ৰ'দ দিছে, বহুত গৰম হ'ল, কিন্তু এতিয়া ইমান ধুনীয়া বতাহ মাৰি আছে নহয় বাহিৰত, কিমান ভাল লাগিছে, অকলে অকলে বহি আছোঁ, এয়া চাওক ইমান ঠাণ্ডা হৈছে, মানে বতাহটো খুব ভাল লাগিছে, যিমানে ফেনৰ বতাহ এ চি বতাহ নহওক কিয় এই নেচাৰেল বতাহৰ নিচিনা কেতিয়াও নহয়। আজিৰ এইটো ভিডিঅ' ইমানতে সমাপ্ত কৰিছোঁ, লগ পাম বেলেগ এটা ভিডিঅ'ত, আজিলৈ শুভৰাত্ৰি, ধন্যবাদ।